শোণিতপুৰ জিলাবাসীৰ বাবে আজি এক গৌৰৱৰ দিন কিয়নো ঊনৈছশ তেৰাশী চনৰ তিনি আগষ্ট অৰ্থাৎ আজিৰ দিনটোতেই দৰং জিলাৰ পৰা বিভক্ত হৈছিল শোণিতপুৰ জিলা আৰু এই তিনি আগষ্টৰ দিনটো বিশেষভাৱে শোণিতপুৰ জিলা প্ৰশাসনে শোণিতপুৰ জিলা দিৱস ৰূপে উদযাপন কৰিছে আৰু বিগত দুটা বৰ্ষত আজি জিলা দিৱসৰ আয়োজন কৰা হৈছিল আৰু এই জিলা দিৱসৰ লগত সংগতি ৰাখি আজি পুৱাতে ৱাকথখন এয়া আৰম্ভ হৈছে আৰু ৰঙাপুৰাৰ বিধায়ক কৃষ্ণ কমল তাঁতীয়ে এয়া উদ্বোধন কৰিছে আৰু লগতে শোণিতপুৰৰ আয়ুক্ত দেৱ কুমাৰ এটা মৃশ্য আছে মই দেখুৱাইছোঁ পৰিৱেশ আৰু মই যিহেতু উদ্বোধক আছে কৃষ্ণ কমল তাঁতী তেখেতৰ ওচৰলৈ আহিব বিচাৰিছোঁ কি ক'ব আজি জিলাখনৰ বাবে এটা গৌৰৱীন জীৱন জিলা দিৱস উদযাপন হয় বিগত বছৰৰ দৰেই এই বছৰো আমি জিলা দিৱস উদযাপন কৰিছোঁ আৰু আজি দ্বিতীয় দিনৰ কাৰ্যসূচীৰ শুভাৰম্ভণি হিচাপে আজি ৱাকাথন আমি কৰিবলৈ ওলাইছোঁ মই ভাবোঁ বিগত বছৰৰ দৰে এই বছৰো আমি আৰম্ভপূৰ্ণভাৱে আমাৰ অনুষ্ঠানসমূহ আমি চলাই লৈ যাব বিচাৰিছোঁ আৰু বিশেষকৈ আমি দেখিছোঁ যে বিগত ঊনৈছশ তিৰাশী চনতে যি আমাৰ শোণিতপুৰ জিলা ঘোষণা হৈছিল তিনি আগষ্টৰ দিনটোত আৰু সেই দিনটোৰ পৰা আচলতে আমি আজি দ্বিতীয়টো বৰ্ষ আমি উদযাপন কৰি থকা জিলা দিৱস মই ভাবোঁ সমগ্ৰ জিলাবাসীৰ বাবে আচলতে এইটো এটা শুভ দিন যে আমি দৰং জিলাৰ পৰা আমি বিভক্ত হৈ পেলাই শোণিতপুৰ জিলা হৈছিলোঁ কিন্তু আগতে এনেধৰণৰ উদযাপন কৰা হোৱা নাছিল কিন্তু এতিয়া নিশ্চিতভাৱে ৰাইজে শোণিতপাৰ সোণিতপুৰবাসী ৰাইজে গৌৰৱ অনুভৱ কৰে যে আমাৰ জিলা দিৱসটো উদযাপন কৰা হৈছে আৰু আজি বিভিন্ন কাৰ্যসূচীৰে আজিৰ দিনটো আমি উদযাপন কৰিম আৰু প্ৰথম কাৰ্যসূচী হিচাপে ৱাকাথন আছে আৰু পুৱাৰ ভাগতে এই ৱাকাথন উদ্বোধন কৰিবৰ কাৰণে মোক আহান জনাইছিল আৰু মই ইয়াতে উপস্থিত হৈছোঁ মই সকলো ৰাইজকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি জিলা দিৱসৰ দিনা আৰু সকলোৰে শুভ হোৱাটো মই কামনা কৰিছিলোঁ নিশ্চিতভাৱে আজি প্ৰতিজন জিলাবাসী উৎফুল্লিত হৈ পৰিছে আৰু শোণিতপুৰ জিলা প্ৰশাসনে দুই আগষ্টৰ পৰা ছয় আগষ্টলৈ একাধিক বিস্তৃত কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু বিশেষভাৱে এই ক্ষেত্ৰত উদ্যোগ লৈছে জিলা আয়ুক্ত দেৱ কুমাৰ মিশ্ৰ ডাঙৰীয়াই আৰু যিহেতু মই উল্লেখ কৰিছোঁ দুই আগষ্টৰ পৰা ছয় আগষ্টলৈ বিভিন্ন কাৰ্যসূচী হাতত লৈছে আৰু স্বাভাৱিকতে জিলাবাসীৰ বাবে যাতে গৌৰৱ দিছে যোগাকালিরপা আমার অনুষ্ঠিত হৈছে বিভিন্ন কার্যসূচী আর আজি আমার মূল কার্যসূচী আসলে তিন তারিখে আমার জিলা দিবস আজির দিনট আজি এই রাতা এই ছয় বজাত এটা আমি ওয়াকাথন এক কার্যসূচী লৈ বিভিন্ন স্কুলের ছাত্র ছাত্রী আর আৰু সকল লগতে আজির দিনট এক বৃহৎ রক্ত রক্তদান শিবির আছে বজাত সাড়ে এগারোটা বজাত আমার বীরে সিংহদেব যশস্বী শিল্পী তেখেতৰ এক সম্বৰ্ধনা অনুষ্ঠান আৰু অন্তরঙ্গ আলাপ অনুষ্ঠান আছে তাৰ লগতে আমি পল' গ্ৰাউণ্ডত এখন চেল্ফ হেল্প গ্ৰুপসকলৰ চি এল এফৰ এখন মেলা অনুষ্ঠিত কৰিছোঁ আৰু আবেলি সময়ত পাঁচ বজাৰ পৰা নেৰিআলম প্ৰেক্ষাগৃহত আমাৰ এক সাংস্কৃতিক অনুষ্ঠান সন্ধিয়া অনুষ্ঠান তাত মানে যশস্বী বাহিবাদক দীপক শৰ্মাদেৱ আহিব যশস্বী অভিনেত্ৰী তেখেত মুম্বাইৰ পৰা আহিছে সীমা বিশ্বাস বাইদেউ তেখেত আহিছে তেখেতে এখন নাটকত অভিনয় কৰিব এনেকুৱা ধৰণৰ বিভিন্ন বাচক বনীয়া অনুষ্ঠান আমি হাতত লৈছোঁ আৰু আমি আশা কৰিছোঁ সকলো ৰাইজৰ শোণিতপুৰ ৰাইজৰ সহযোগেৰে আমি জিলা দিৱস সুন্দৰভাৱে পালন কৰিব পাৰিম আজিৰ লগতে আমাৰ আৰু বিভিন্ন কাৰ্যসূচী জিলা দিৱসৰ ছয় তাৰিখলৈকে চলিব আমি দেখুৱাইছোঁ পৰিৱেশ তেজপুৰৰ পৰা আৰু এই মুহূৰ্তত তেজপুৰ চহৰৰ মাজমজিয়াৰ পৰা যে আনন্দ চন্দ্ৰ আগৰৱালা অদ্যন্তাৰ সন্মুখৰ পৰা দেখা গৈছে এনেদৰে এতিয়া ছাত্ৰ ছাত্ৰী প্ৰমুখ্য জিলা প্ৰশাসনৰ লোক আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ ব্যক্তিয়ে অংশগ্ৰহণ কৰিছে আৰু এনেদৰেই আজি দ্বিতীয় দিনৰ পুৱা ৱাকাথনৰে বিশেষভাৱে আজি যি শোণিতপুৰ জিলা দিৱস যি তাৎপৰ্য সেয়া বহন কৰা পৰিলক্ষিত হৈছে